এতিয়া লাহে লাহে তোমালোকক অপারেটরৰ বিষয়ে বুজাম যিটো স্পষ্টভাৱে ক'ব পাৰি যে এইটো এটা স্পিন শূন্য অপারেটর বা কোনীয় মোমেন্টাম শূন্য অপারেটর কোনীয় মোমেন্টাম এক অপারেটর আদির নিচিনা এইটো এটা অতি পরিপাটী উপায় যা তোমালোকে দেখিবা যে এটা গুরুত্বহীন অপারেটর যি হৈছে এক স্কেলার অপারেটর যেতিয়া তুমি ক্লাসিক্যাল মেকানিক্সত ইয়াক স্কেলার বুলি কোৱা তুমি ইয়াক স্কেলার বুলি কিয় কোৱা তুমি কেৱল ঘূৰ্ণনবোৰৰ ওপৰত লক্ষ্য কৰা কিয়নো কোনীয় মোমেণ্টাম হৈছে ঘূৰ্ণনৰ এক উৎপাদক ঘূৰ্ণনৰ অধীনত এটা স্কেলাৰ অপাৰেটৰ একে থাকে উদাহৰণ স্বৰূপে ৰেডিয়েল কৰ্ডিনেট প্ৰকৃততে হৈছে স্কুৱেৰ ৰুটৰ অধীনত দুই আৰ ডট আৰ ভেক্টৰৰ এটা ডট প্ৰডাক্ট ঘূৰ্ণনৰ অধীনত ৰেডিয়েল কৰ্ডিনেট সলনি নহয় সেইকাৰণে তুমি ইয়াক স্কেলাৰ বুলি কোৱা এতিয়া আমি এনে স্কেলাৰ অপাৰেটৰৰ সৈতে সম্পৰ্ক স্থাপন কৰিব বিচাৰোঁ তুমি পজিচন অপাৰেটৰ এটা ল'ব পাৰা চেণ্ট্ৰেল পুৰ্চৰ সমস্যাত ৰেডিয়েল অপাৰেটৰ এই ৰেডিয়েল কৰ্ডিনেট অপাৰেটৰবোৰ হৈছে স্কেলাৰ অপাৰেটৰ এইটো আমি ক'ম কিন্তু আনুষ্ঠানিক সংজ্ঞাটো কি ঘূৰ্ণনৰ অধীনত আমি দেখিছোঁ যে কেনেদৰে ষ্টেট ভেক্টৰবোৰ ৰূপান্তৰিত হয় আৰু আমি চাব লাগিব যে লিনিয়াৰ অপাৰেটৰৰ ঘূৰ্ণনৰ অধীনত কেনেদৰে ৰূপান্তৰিত হয় যিকোনো লিনিয়াৰ অপাৰেটৰ যদি ষ্টেট ভেক্টৰটো ঘূৰ্ণনৰ অধীনত ৰূপান্তৰিত হয় তুমি জানা ইউ কেনেদৰে আই জে ডট থিতালৈ ৰূপান্তৰ কৰে এই ক্ৰছৰ দ্বাৰা সংশ্লিষ্ট অপাৰেটৰবোৰে ইয়াক পৰিৱৰ্তন কৰিব পাৰে গতিকে আমি কেতিয়া অপাৰেটৰ স্কেলাৰ বুলি কওঁ যেতিয়া এ প্ৰাইম এৰ সমান হয় কোনো পৰিৱৰ্তন নাই এ প্ৰাইম এৰ সমান হৈ পৰে যাক আমি স্কেলাৰ অপাৰেটৰ বুলি কওঁ সেইটো কেতিয়া হ'ব পাৰে এইটো কেতিয়া হ'ব পাৰে কেৱল যেতিয়া স্কেলাৰ অপাৰেটৰৰ কমিউটেটৰ স্কেলাৰ অপাৰেটৰৰ সৈতে এইটো শূন্য তোমালোক সকলোৱে সেইটো পৰীক্ষা কৰিছা যে এল এল আই আৰ আৰ কৰ্ডিনেট বা ৰেডিয়েল কৰ্ডিনেটৰ ফাংচনৰ সৈতে ই শূন্য হয় তুমি যান্ত্ৰিকভাৱে পৰীক্ষা কৰিলা এতিয়া মই কেৱল ক'বলৈ চেষ্টা কৰি আছো যে স্কেলাৰ অপাৰেটৰবোৰ সিহঁতে কোনীয় মোমেণ্টাম জেনেৰেটৰৰ সৈতে গতি কৰে যিয়ে আপোনাক আকৌ কয় যে আন অপাৰেটৰবোৰে কোনীয় মোমেণ্টাম জেনেৰেটৰৰ সৈতে গতি নকৰে যেতিয়া এইটো সলনি হয় আৰু সিহঁতে গতি নকৰে ক্লাসিক্যাল মেকানিক্সে আমাক কয় যে যদি তোমাৰ এটা ভেক্টৰ অপাৰেটৰ বা পজিচন ভেক্টৰ থাকে তুমি জানা যে সেই ভেক্টৰৰ পজিচন উপাদানবোৰ ঘূৰ্ণনৰ অধীনত কেনেদৰে ৰূপান্তৰিত হয় যিকোনো ভেক্টৰ অপাৰেটৰ ধৰা তুমি ভেক্টৰ পটেঞ্চিয়েল বা ইলেক্ট্ৰিক ক্ষেত্ৰৰ মোমেণ্টাম লোৱা সিহঁতে ৰূপান্তৰ হ'ব লাগিব ৰূপান্তৰিত গুণাগুণবোৰ তোমাৰ পজিচন ভেক্টৰৰ উপাদানবোৰতকৈ পৃথক নহয় সেইকাৰণে তুমি সিহঁতক ভেক্টৰ বুলি কৈছিলা আনকি ভেক্টৰবোৰ ঘোষণা কৰিছিলা তাত কিছুমান অধিক পাৰ্থক্য আছে পাৰ্থক্যবোৰ কি যিবোৰ সমতাত পৰিৱৰ্তন হয় যিবোৰ সমতাত পৰিৱৰ্তন নহয় সেইবোৰ হৈছে পলাৰ ভেক্টৰ একিয়েল ভেক্টৰ অন্তত সঠিক ঘূৰ্ণনৰ বাবে এই বিষয়লৈ নাযাওঁ তাত কোনো পাৰ্থক্য নাই আৰু সঠিক ঘূৰ্ণনৰ অধীনত যিকোনো ভেক্টৰ এটা পজিচন ভেক্টৰৰ উপাদানৰ দৰে ৰূপান্তৰিত হ'ব এইটো তুমি ক্লাছিকেল মেকানিক্সৰ পৰা জানা স্পষ্টভাৱে এই ওপৰৰ সমীকৰণ এ প্ৰাইম এটা তুমি জানা কেনেদৰে এ প্ৰাইম পৰিৱৰ্তন হয় ঘূৰ্ণনৰ অধীনত তাৰ পৰা তুমি বিভিন্ন পজিচন কোঅৰ্ডিনেটৰৰ সৈতে কোনীয় মোমেণ্টামৰ কমিউটেটৰ কি অনুমান কৰিব পাৰা পজিচন অপাৰেটৰৰ উপাদানবোৰৰ বাবে মই যিয়ে লিখিছো সেয়া যিকোনো ভেক্টৰ অপাৰেটৰৰ বাবে শুদ্ধ হ'ব তুমি এইটো পৰীক্ষা কৰিব লাগে যদি তুমি নাই কৰা তুমি ঘূৰি যাব লাগে আৰু ইয়াক পৰীক্ষা কৰিব লাগে যে আই যিকোনো ডট প্ৰডাক্টৰ সৈতে সেইটো শূন্য আকৌ তুমি সেইটো দেখুৱাব পাৰা গতিকে এইকাৰণে ইয়াক স্কেলাৰ অপাৰেটৰ বুলি কোৱা হয় আৰু জে আই এ জেৰ লগত যদি এইটো পজিচন কৰ্ডিনেট হয় তুমি জানা এইটো কি আই ইজ ক্ৰছ এপচাইলন আই জে কে একে
ইয়াক আমি ভেক্টর অপারেটর বুলি কওঁ। সেইবোৰক ভেক্টর অপারেটর বুলি কোৱা হয় যদি ই ঘূর্ণনৰ অধীনত পজিশন ভেক্টৰৰ উপাদানসমূহে আচৰণ কৰাৰ দৰে একে আচৰণ কৰে। তুমি গৈ সেই যে আইক মোমেণ্টাম যে কম্পোনেণ্টৰ সৈতে পৰীক্ষা কৰিব পাৰা এইটো কি? এইটো হ'ব আই এইচ ক্ৰছ এপচাইলন আই জে কে পি কে। কোনীয় মোমেণ্টাম যে আই নিজেই এটা ভেক্টৰ অপাৰেটৰ। ই তোমালোকৰ চিনাকি। কোনীয় মোমেণ্টাম বীজগণিত সিদ্ধ কৰে। তোমালোকে জানা কিদৰে পজিশ্যন ভেক্টৰৰ উপাদানবোৰ সলনি হয়। আমি এইটো ডেল্টা আৰু টু কৰিছিলোঁ। তেনেদৰেই কৰা ঘূৰ্ণনৰ অধীনত ডেল্টা এও সলনি হ'ব। আৰু যদি তুমি সেইটো লিখিবলৈ চেষ্টা কৰা তেন্তে তুমি ইয়াৰ কমিউটেটিভ বন্ধনীটো বিচাৰি পাবা, কাৰণ ডেল্টা আৰ যদি তোমাৰ মনত আছে এইটো হৈছে অসীম ঘূৰ্ণনৰ বাবে ডেল্টা অমেগা ক্ৰছ আৰ। ভেক্টৰ অপাৰেটৰৰ যিকোনো ডেল্টাৰ বাবে এনে কৰা। যদি তোমালোকে এনে কৰা, যদি তোমালোকে দুয়োটা ফাল তুলনা কৰা, দুয়োপক্ষই মিলাৰ একমাত্ৰ উপায় হ'ল যদি এই কমিউটেটৰে এই থিতাটো সৰু কৰি ৰাখে। এটা কমিউটেটিভ বন্ধনী আছে আৰু সেই কমিউটেটিভটো তোমালোকে ইয়াক মোক দেখুৱাব পাৰা। তোমাৰ বাবে অনুশীলন অভ্যাস কৰা। মই এইটো পজিশ্যন অপাৰেটৰৰ বাবে বিস্তৃতভাৱে কৰিছিলো। অনুগ্ৰহ কৰি যিকোনো ভেক্টৰ অপাৰেটৰৰ বাবে একেটা কাম কৰা। যিকোনো ভেক্টৰ অপাৰেটৰে পজিশ্যন অপাৰেটৰৰ দৰে একে আচৰণ কৰিব লাগে। গতিকে এইটো এটা ভেক্টৰ অপাৰেটৰ, এইটো এটা ভেক্টৰ অপাৰেটৰ, এইটো এটা ভেক্টৰ অপাৰেটৰ, সেই সকলোবোৰ পৰিৱৰ্তন হয়। ভেক্টৰ অপাৰেটৰ যিয়েই নহওক সোঁফালে থাকিব লাগিব আৰু পৰৱৰ্তী অপাৰেটৰটো কি আমি বিবেচনা কৰা উচিত। আমি স্কেলাৰ কৰিছিলো, আমি ভেক্টৰ কৰিছিলো, তেন্তে আমি টেনচাৰবোৰ চোৱা উচিত। তোমালোক সকলোৱে অধ্যয়ন কৰা এক চিনাকি টেনচাৰ হৈছে জড়তা টেনচৰৰ মোমেণ্ট। জড়তা টেনচৰৰ মোমেণ্টৰ দুটা সূচক আছে। নিশ্চিত যে তোমালোকে পৰীক্ষাগাৰবোৰতো কৰিছা। জড়তাৰ মোমেণ্ট উলিওৱাত বহুতো সমস্যা থাকে। এইটো এটা মেট্ৰিক্স যিটো তোমালোকে জানা। এইটো এটা মেট্ৰিক্স, মেট্ৰিক্স কিছু এম আই জে মেট্ৰিক্স বা আই আই জে মেট্ৰিক্স হিচাপে লিখিব পাৰি। আনহাতে এটা ভেক্টৰৰ কেৱল এটা ইনডেক্স আছে, স্কেলাৰৰ শূন্য ইনডেক্স আছে। মই লাহে লাহে তোমালোকক ঘূৰ্ণনৰ অধীনত বিভিন্ন অপাৰেটৰৰ আচৰণৰ ধাৰণালৈ লৈ যাম। যদি তোমালোকে দুই সূচকৰ সৈতে জড়তাৰ মোমেণ্টটো লোৱা, যদি তোমালোকে ঘূৰ্ণন কৰা, ইয়াৰ বাবে মই বিচাৰো তোমালোকে উভতি যোৱা আৰু ইয়াক চোৱা। যদি তুমি আই আই জে লোৱা, মই নিশ্চিত যে তোমালোকে সকলোৱে এইটো কৰিলাহেঁতেন। কিন্তু যদিহে তোমালোকে এইটো নাই কৰা, মই কৰিম। গতিকে যদি মই এ আই বি জে লওঁ আৰু ইয়াক এ টি আই জে বুলি কওঁ, জড়তাৰ টেনচৰৰ মোমেণ্ট এইটো, মই ইয়াক এম আৰ আই আৰ জে হিচাপে লিখিম আৰু মই সেই সকলো বিয়োগ আদিৰ বিষয়ে পাহৰি যাম। কেৱল উদাহৰণস্বৰূপে যদি মই এইটো লওঁ, এ আৰু বি একে হয়। যেতিয়া মই দুটা ইনডেক্স অবজেক্টত ঘূৰ্ণন কৰোঁ, যেতিয়া মই এটা ইনডেক্স অবজেক্টত ঘূৰ্ণন কৰোঁ, মই এটা প্ৰাইম আই আৰ আই জে বুলি পাম। ই এটা ঘূৰ্ণন মেট্ৰিক্স গুণ এ জে। যেতিয়া মই এইটো আই প্ৰাইম আই জে কৰোঁ, আনকি টি প্ৰাইম আই জেও ল'ম, ঘূৰ্ণনৰ অধীনত কি হয়? আৰ আই আই এক, আৰ জে জে এক। একেদৰে এইটো একে আৰ মেট্ৰিক্স। তিনিটা ডাইমেনশ্যনত কিমানটা উপাদান আছে, তাত কিমানটা ন আছে? যদি মই ইয়াক ভেক্টৰ হিচাপে চাওঁ, ভেক্টৰ অপাৰেটৰ হিচাপে আৰ আই,
কিমানটা উপাদান আছে? ইয়াৰ তিনিটা উপাদান আছে। এইটো তিনিটা উপাদানৰ সৈতে আন এটা ভেক্টৰ। দুটা ভেক্টৰ একত্ৰিত কৰাটো টেন্সৰ প্ৰডাক্ট লোৱাৰ দৰে। মই দুটা ভেক্টৰ একত্ৰিত কৰিছো। ইটোৱেও দুটা ভেক্টৰক একত্ৰিত কৰে। এইটো এটা ভেক্টৰ, এইটো এটা ভেক্টৰ। এই ভেক্টৰৰ তিনিটা উপাদান আছে। ইয়াৰ তিনিটা উপাদান আছে। একত্ৰিত কৰা হৈছে এক টেন্সাৰ প্ৰডাক্ট। এই কম্পজিশ্যনৰ ডাইমেনশ্যন কি? তিনি পূৰণ তিনি। তোমালোকে নটা ইণ্ডিপেণ্ডেণ্ট উপাদান থকা বুলি কৈছা। কম্পোজ কৰা অবজেক্টৰ নটা ইণ্ডিপেণ্ডেণ্ট উপাদান। তিনি ডাইমেনশ্যনেল ভেক্টৰ, পূৰণ তিনি ডাইমেনশ্যনেল। আনটো ভেক্টৰ তোমাৰ মনত আছেনে? কিবা এটা প্ৰাপ্ত কৰিব চেষ্টা কৰি আছো। আমি অসংযোজিত আধাৰ আৰু সংযোজিত আধাৰত আহৰণ কৰিব চেষ্টা কৰিছো। অৱস্থাসমূহৰ পৰিপ্ৰেক্ষিতত মই অপাৰেটৰবোৰো কম্পোজ কৰিব পাৰো। দুটা ভেক্টৰ অপাৰেটৰ লোৱা আৰু সেইবোৰ কম্পোজ কৰা আৰু দুটা সূচবদ্ধ অবজেক্ট এটা প্ৰাপ্ত কৰা। আৰু এতিয়া মই এই অসংযোজিত আধাৰক সমাধান কৰিব বিচাৰো। মই ইয়াক টুকুৰা টুকুৰকৈ সমাধান কৰিব বিচাৰো, যাক মই সংযোজিত কেছৰ দৰে বুলি ক'ম। এক হৈছে টি মেট্ৰিক্সৰ ট্ৰেচ। ঘূৰ্ণনৰ অধীনত টি মেট্ৰিক্সৰ ট্ৰেচে কি কৰে? ট্ৰেচটো সাদৃশ্যৰ ট্ৰেন্সমিটৰ অধীনত অপৰিৱৰ্তিত হৈ ৰয়। টি মেট্ৰিক্সৰ ট্ৰেচটো ঘূৰ্ণনৰ অধীনত স্কেলাৰৰ দৰে আচৰণ কৰি আছে। ই এক ডাইমেনশ্যনেল, এইটো এক ডাইমেনশ্যনেল। মই আৰু কি কৰিব পাৰো? মই এই দুটা ভেক্টৰৰ ক্ৰছ প্ৰডাক্টটো ল'ব পাৰো। তিনি ডাইমেনশ্যনত দুটা ভেক্টৰৰ ক্ৰছ প্ৰডাক্টটো হৈছে এটা ভেক্টৰ এ ক্ৰছ বি হৈছে এটা ভেক্টৰ। মই এটা এণ্টি চিমেট্ৰিক কম্বিনেশ্যন লিখিব পাৰো, যাক মই ক্ৰছ বি বুলি কওঁ। কিমানটা উপাদান আছে? তিনিটা। ক্ৰছ বিত মাত্ৰ তিনিটা উপাদান থাকে আৰু চিমেট্ৰিক টি এক দুই টি এক তিনি দুই তিনি আৰু আনবোৰ এণ্টি চিমেট্ৰিক তিনিটা উপাদান। সেইটোৱে আচৰণ কৰিব ঘূৰ্ণনৰ অধীনত ই ভেক্টৰৰ দৰে আচৰণ কৰে। কি বাকী আছে? মই এটা ট্ৰেচ উলিয়াইছিলো। মই এটা এণ্টি চিমেট্ৰিক অপাৰেটৰ উলিয়াই আনিছিলো। কি বাকী আছে? চিমেট্ৰিকক মই বাহিৰলৈ উলিওৱা নাই। চিমেট্ৰিক তোমালোকে ট্ৰেচ বিয়োগ কৰিব লাগিব। সেইটো চিমেট্ৰিক হ'ব তিনি ডাইমেনশ্যন চিমেট্ৰিক মেট্ৰিক্সত। কিমানটা উপাদান? আৰু যদি তোমালোকে ট্ৰেচটো আঁতৰ কৰা, ট্ৰেচ এটা কণ্ডিশ্যন। তোমালোকে ডায়গনেল উপাদানবোৰ আঁতৰ কৰা নাই, গতিকে পাঁচটা উপাদান, পাঁচ ডাইমেনশ্যনেল ষ্টেট। আপোনাৰ কোণীয় মোমেণ্টামত ইয়াক কোৱা হয় যে সমান দুই বুলি ক'ব পাৰো। দুই জে প্লাছ এক, যিটোৰ ইয়াত কিছু সাদৃশ্য আছে। মই কি কৰিলো? মই শাৰী হিচাপে এটা কম্পজিশ্যন পাইছিলো যিটো ডাইমেনশ্যনেল। মই ঘূৰ্ণনৰ অধীনত অপৰিৱৰ্তিত টুকুৰা এটা উলিয়াব বিচাৰো, যিটো এক নিম্ন ডাইমেনশ্যনেল। আন এক টুকুৰা যিটো অপৰিৱৰ্তিত, ই অপৰিৱৰ্তিত নহয়, ই ঘূৰ্ণনৰ অধীনত ভেক্টৰৰ দৰে আচৰণ কৰি আছে। আৰু তাৰ পিছত আনটো হৈছে যে দুইৰ সমান। এইবোৰ হৈছে যে একৰ সমান আৰু যে একৰ সমান।
কারণ ইহতর তিনিটা উপাদান আছে। যেতিয়া আপুনি যে একর সমান আৰু যে একর সমানৰ দুই অপারেটর একত্রিত করে কোনিও মোমেন্টামৰ কম্বিনেশনত আমি কি সম্ভাবনা দেখিছিলো তোমালোকে যে একর সমান যে দুইৰ সমান যে শূন্যৰ সমান পাব লাগিব ঠিক এইটোই মই পাও। কিন্তু তোমালোকৰ বাবে সঁচাকৈ সেই বীজগণিত কৰা নাই। মই মাত্ৰ তোমালোকক এক ধৰণৰ ধাৰণা প্ৰদান কৰিছো সকলো অপাৰেটৰৰ মোমেণ্টাম কেৱল ইণ্টেজাৰ কোনীয় মোমেণ্টাম থাকিব। আমি ইয়াক এনেদৰে কম মোৰ সকলো ভেক্টৰ অপাৰেটৰ ভৌতিক মোমেণ্টাম কৌণিক পজিচন মোমেণ্টাম অপাৰেটৰ সকলোবোৰ পূৰ্ণ সংখ্যা হয়। মই ইয়াক কাৰিকৰীভাৱে তোমালোকে বিচৰা ধৰণে এল বুলি ক'ব লাগে কিয়নো ইয়াত তিনিটা উপাদান আছে আৰু ই এটা ভেক্টৰ অপাৰেটৰ উপাদানৰ সংখ্যা। এইটো এটা উপমা বা আমি ক্লেবচ-গৰ্ডন মেট্ৰিক্স কৰাৰ দৰে আচৰণ কৰিবলৈ অপাৰেটৰসমূহৰ মাজত একৰ পৰা এক কৰেছপণ্ডেঞ্চ আছে। এইটো কেৱল তোমালোকে ইয়াৰ বিষয়ে চিন্তা কৰাৰ বাবে তোমালোকৰ স্ফিয়াৰিকেল হাৰ্মনিক যিটো তুমি কৰিছা তোমালোকৰ সকলো স্ফিয়াৰিকেল হাৰ্মনিক তোমালোকে কেতিয়াও এইটো এনেদৰে লিখা নাছিলা যিহেতু তোমালোকে কেতিয়াও দ্বিঘাত গ্ৰহণ কৰা নাছিলা। যদি তোমালোকৰ মনত আছে আমি এইটো কৰিছিলো আমি কৈছিলো আমি সকলো বহুপদী ভেৰিয়েবল একত লিখিব পাৰো আৰু তিনিটা ডাইমেনশ্যনেলতো তোমালোকে সেইটো কৰিব পাৰা কিন্তু তোমালোকে সেইটো লোৱা নাছিলা। তোমালোকে আৰ থিতা ফাই এটা লিনিয়াৰ কম্বিনেশ্যন লৈছিলা বিশেষকৈ আৰ থিতা ফাই এনেদৰে যাতে তোমালোকে এলক একৰ সমান বুলি ক'ব পাৰা এল দুইৰ সমান। মনত ৰাখিবা তোমালোকে যিধৰণে এইটো কৰিছিলা তোমালোকে কেতিয়াও লোৱা নাছিলা। মই কেৱল তোমালোকক এনে অনুভৱ কৰাবলৈ চেষ্টা কৰি আছো যে একৰ পৰা এক কৰেছপণ্ডেঞ্চ আছে যে তোমালোকৰ এটা অৱস্থা আছে যে এম এটা সমতুল্য উপায় আছে য'ত তোমালোকে ক'ব পাৰা এটা ইণ্ডেক্স থকা অপাৰেটৰসমূহ যাক মই কে বুলি কওঁ আৰু আনটো ইণ্ডেক্স যাক মই কিউ বুলি কওঁ। গতিকে স্কেলাৰ অপাৰেটৰ শূন্য শূন্য ভেক্টৰ অপাৰেটৰ হৈছে এ কমা কিউ যাৰ তিনিটা কম্পোনেণ্ট আছে। ইয়াৰ এটা কম্পোনেণ্ট আছে আৰু পৰৱৰ্তী কথাটো হ'ল তোমালোকে উচ্চ স্থানৰ টেঞ্চাৰ পাবলৈ ভেক্টৰৰ কম্পোজ কৰিব পাৰা ভেক্টৰ কম্পোজ কৰিব পাৰে তিনিটা ভেক্টৰ কম্পোজ কৰিব পাৰা তৃতীয় স্থানৰ টেঞ্চাৰ পাবলৈ। আজি মই যি কৰিছিলো সেয়া এ আই বি জে কিন্তু তোমালোকে এ আই বি জে চি কে ল'ব পাৰা আৰু তিনিটা ইণ্ডেক্সযুক্ত অবজেক্ট পাব পাৰা। গতিকে আমি বক্তৃতাটোত টেঞ্চৰ অপাৰেটৰলৈ যাম আৰু চাম যে যদি তোমালোকে স্পিন জে এছ একত্ৰিত কৰা তেন্তে ঘটনাবোৰ কেনেদৰে ঘটে এই ক্ষেত্ৰটো ঘটিত হ'ব একেটা চি জে কোএফিচিয়েণ্টে তোমালোকক সমাধান কৰাত সহায় কৰিব।